নমস্কাৰ আজি আমাৰ মাজত আছে আন্তৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলুৱৈ ৰাজীৱ বৰা আজি 4 ছেপ্টেম্বৰ আজি গোটেই পৃথিৱীত টাইকোৱাণ্ডো ডে হিচাপে সকলো ক্ৰীড়াপ্ৰেমীয়ে টাইকোৱাণ্ডোৰ ফেমিলিয়ে অবজাৰ্ভ কৰিছে মানিছে এইটো মই সকলো পৰিয়ালবৰ্গক টাইকোৱাণ্ডোৰ পৰিয়ালবৰ্গক মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ সকলোকে আজি দিনটোত আমাৰ ৰাজীৱ বৰাৰ লগত আমি দুই এষাৰ কথা পাতিব বিচাৰিছোঁ কালি আমাৰ ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিৱস আছিলে সেই সংগতি ৰাখি পেলাই আমাৰ চৰকাৰে পেঞ্চন নীতি ঘোষণা কৰিছে তাৰে 99 আমাৰ খেলুৱৈক যিসকলে খেলুৱৈ নেশ্যনেল গেমছ কমনৱেলথ গেমছ আৰু এছিয়ান গেমছত পাৰ্টিচিপেট কৰা খেলুৱৈক পেঞ্চন দিয়াৰ এটা ব্যৱস্থা কৰিছে লগতে এককালীন সাহায্য হিচাপে 113 এককালীন 50,000 কথা ঘোষণা কৰিছে কালিৰ আমাৰ পেঞ্চনৰ শাখাত আমাৰ ৰাজীৱ বৰা আছিলে তেখেতক শুভেচ্ছা জনাইছোঁ আৰু ধন্যবাদ গভৰ্ণমেণ্টৰ ফালৰ পৰা যি নতুন ক্ৰীড়ানীতি ঘোষণা কৰিছে কালি আমাৰ বিভিন্ন জেগাত বিভিন্ন ধৰণৰ ষ্টেডিয়াম আমাৰ হ'বলৈ গৈ আছে আমাৰ বিভিন্ন আমাৰ ডিষ্ট্ৰিক্টত হয়তো আমাৰ সকলো ক্ৰীড়াপ্ৰেমী খেলুৱৈসকল তাত তেওঁলোকে অভিভূত হৈছে তেওঁলোকে নিজৰ এটা ইণ্টাৰনেল ফিলিংছ তেওঁলোকৰ আহিছে যে তেওঁলোকে এখন এনেকুৱা ধৰণৰ ষ্টেডিয়াম নিজৰ নিজৰ ডিষ্ট্ৰিক্টত পাব য'ত ট্ৰেক থাকিব তেওঁলোকে দৌৰিব পাৰিব আজি ৰাজীৱ বৰাৰ আহিছে তেখেতৰ মনোভাৱ জানিব বিচাৰিম নিশ্চয় নমস্কাৰ মই প্ৰথমতে আমাৰ ইণ্টাৰনেশ্যনেল টাইকোৱাণ্ডো ডেৰ শুভক্ষণত সকলো টাইকোৱাণ্ডো প্ৰেমী পৰিয়ালবৰ্গলৈ শুভকামনা শুভেচ্ছা আগবঢ়াইছোঁ লগতে দীৰ্ঘায়ু আৰু সুস্বাস্থ্য কামনা কৰিছোঁ সঁচাকৈয়ে ইতিহাসত কালিৰ দিনটো আমাৰ কাৰণে এটা স্মৰণীয় দিন আমি এই সময়তে আমি অভিৰুচি ক্ৰীড়া দিৱস আমাৰ পতাৰ যিটো কাৰণ সেই কাৰণটো হ'ল আমাৰ ভোগেশ্বৰ বৰুৱাদেৱৰ অৰ্জুন বঁটা বিজয়ীৰ কাৰণে সেই ভাগি আয়োজন কৰা হয় আমি এই সুযোগতে তেখেতৰ 85 হ'ল তেখেতৰ যথেষ্ট স্বাস্থ্য আমি বৰ ভাল নেদেখিলোঁ তথাপিতো আমি তেখেতৰ সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছোঁ আমাৰ বৰ্তমানৰ যি স্পৰ্টছ নীতি আমি একচুৱেলি আমাৰ দিনৰ তেতিয়া আমি যেতিয়া খেলি আছিলোঁ এই স্পৰ্টছ নীতি আমি পাব লাগিছিলে তেতিয়া আমি নিশ্চয় মানে আৰু বহুত আগুৱাই যাব পাৰিলোহেঁতেন বুলি কালিয়েই আমি বহি থাকোঁতে সেইখিনি মানে ফিল হৈছে গতিকে আমি এই সুযোগতে আমি চৰকাৰকো যথেষ্ট শলাগ লৈছোঁ ডাইনেমিক চিফ মিনিষ্টাৰ আমাৰ সকলোৰে শ্ৰদ্ধা মৰমৰ বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মাদেৱ তেখেতে এই ক্ষেত্ৰত নিজ হাতেৰে বহুত এক্টিভলি কাম কৰিছে আজি 3 মাহতে বহুত মানে আমি ষ্টেপ দেখিছোঁ যিখিনিয়ে মানে আমাৰ অসমৰ লগত বিশেষকৈ গাঁও অঞ্চলত এইটো মানে এটা যুগান্তকাৰী প্ৰভাৱ পেলাব যিহেতু আমি কৈ থাকিলেও নহ'ব আমাক প্লেয়াৰ লাগে যদি ইনফ্ৰাষ্ট্ৰাকচাৰ নাই প্লেয়াৰ ভাল টিচাৰ নাই বা ক'ৰ পৰা আহিব নহ'ব বা যদি স্কুলত সেই পৰিৱেশ নাপায় গতিকে আমি সেই ৰিজাল্ট এনেই মুখেৰে কৰি থাকিলেও কেতিয়াবা ধুমকেতুৰ দৰে ক'ৰবাত এটা দুটা আহি যাব পাৰে কিবা কাৰণত প্ৰভুৰ আশীৰ্বাদত কিন্তু যদি আমি এইটো এটা বৰ্তমানৰ লাভলীনাৰ কাৰণে আমি যি মানে এতিয়া অসমত যি এৱাৰনেছ হৈছে সেই এৱাৰনেছটো ধৰি ৰাখিবলৈ হ'লে আমি এনেকৈ মানে চৰকাৰৰ স্পৰ্টছ নীতিৰ যোগেদিয়ে ভাল স্পৰ্টছ নীতিৰ যোগেদি আমি বিভিন্ন কাম কৰিব লাগিব আৰু তেতিয়া নিশ্চয় এটা ভাল ফল আমি অনাগত দিনত পাম নিশ্চয় আমাৰ এতিয়া বৰ্তমান অসমত আমাৰ স্পৰ্টছ নীতিৰ গঠন কৰিবৰ কাৰণে আগবাঢ়িছে দেখা গৈছে আমাৰ যিসকল টেলেণ্ট হাণ্ট আমাৰ চলি আছে আমাৰ বিভিন্ন জেগাবোৰত সেইটো কেনেকৈ ধৰণে পৰিপাটিকৈ আমি চা কৰি লৈ পেলাই আগবাঢ়ি গৈ পেলাই তেনেকুৱা ধৰণৰ টেলেণ্ট আমি উলিয়াই আনিব পাৰোঁ এতিয়া আমাৰ ইয়াত স্পেচি আপুনি যদি চাই অসমত আমাৰ বিশেষকৈ মাৰ্চিয়েল আৰ্টৰ যথেষ্ট টেলেণ্টেড আমাৰ নেচাৰেল টেলেণ্ট থকা আমাৰ প্লেয়াৰ দেখা গৈছে বক্সিঙত আমাৰ যথেষ্ট প্লেয়াৰ আছে
টেলেণ্টেড প্লেয়াৰ ওলাইছে, ইয়াত পটেঞ্চিয়েল আমাৰ এইটো ইয়াত আছে। লগতে আমাৰ ইয়াত আমাৰ টেবুল টেনিছৰ প্লেয়াৰ ওলাইছে, বেডমিণ্টনৰ প্লেয়াৰ ওলাইছে আমাৰ। এইসকল প্লেয়াৰক যিখিনি প্লেয়াৰ আমাৰ অসমত অলৰেডি টেলেণ্টৰ এটা পাৰ্ট দেখা গৈছে, তেনেকুৱা বিভাগৰ খেলসকলত যদি আমি ষ্ট্ৰেছ কৰোঁ বা তেওঁক ফাইণ্ড আউট কৰোঁ, তেতিয়াহ'লে আমাৰ হয়তো আৰু নতুন প্লেয়াৰ তেনেকুৱা বহুত ওলাব পাৰে। আৰু লগতে আমাৰ যিবোৰ খেল আমাৰ বৰ্তমান প্ৰিলিমিনাৰী ষ্টেজত আছে, যেনেকৈ আমাৰ ধৰক আপোনাৰ ফেঞ্চিং আমাৰ ইয়াত ষ্টাৰ্ট হৈছে, ফেঞ্চিঙৰ এটা পটেঞ্চিয়েল আমাৰ ইয়াত আছে। চুইমিং, আমাৰ চুইমিং ইয়াত টেলেণ্ট আছে, আমাৰ চাব জুনিয়ৰ কেটেগৰীত যথেষ্ট প্লেয়াৰ ওলাই যায়, জুনিয়ৰ কেটেগৰী ওলাই যায়, কিন্তু নেশ্যনেল ছিনিয়ৰ কেটেগৰীত আমাৰ গৈ সকলোবোৰ অলপ থমকি ৰ'ব লগা হয়। কিন্তু সেই থমকি ৰ'ব লগা সেই বস্তুটো আমি যদি চাই লৈ পেলাই যদি আগবাঢ়োঁ, হয়তো আমাৰ চুইমিঙত এটা ডাঙৰ পটেঞ্চিয়েল, ডাঙৰ আমাৰ এটা এনেকুৱা ধৰণৰ ভাল প্লেয়াৰ ওলাব পাৰে। কিয়নো বৰ্তমান পেণ্ডেমিক টাইমত আপোনাৰ ষ্টেডিয়াম বন্ধ আছে, যিকেইখন চুইমিং পুল আছে বন্ধ আছে, আমাৰ চুইমাৰসকলে প্ৰেক্টিছ কৰিবলৈ তেওঁলোকৰ জেগা নাইকিয়া হৈছে। সেইটো এটা ডাঙৰ প্ৰব্লেম, চবতে আহিছে, নট আমাৰ অসমতে অহা নাই, বাহিৰৰ জেগাটো আহিছে। তথাপিও আমি কি ধৰণে এই বস্তুবোৰ চৰ্ট আউট কৰি লৈ পেলাই আগুৱাই লৈ যাব পাৰোঁ, সেইটোৰ ওপৰত আমি চিন্তা এটা কৰিব লাগিব। নিশ্চয়। ইয়াত আমি আপোনাৰ লগত কথা পাতিব বিচাৰিছিলোঁ যে আমাৰ টাইকোৱাণ্ডোৰ, এতিয়া টাইকোৱাণ্ডোৰ আগতে আপোনাৰ আজি ধৰক 15-20 বছৰ আগৰ টাইকোৱাণ্ডোৰ যিটো পৰিস্থিতি আছিলে বা যিটো কণ্ডিশ্যনত আমাৰ প্লেয়াৰসকল প্ৰেক্টিচ কৰিছিলে বা খেলিছিলে, আজিটো সম্পূৰ্ণ চেঞ্জ হৈছে। এতিয়া সেই চেঞ্জৰ বিষয়ে আপুনি অলপ কওক। হয় নাই, আমাৰ দিনততো তেতিয়াতো এইটো আমাৰ চেঞ্চৰ ছিষ্টেমটো নাছিলে। আমি ৱৰ্ল্ড চেম্পিয়নশ্বিপত চেঞ্চৰ ছিষ্টেম পাইছোঁ, কিন্তু আমাৰ ইণ্ডিয়াতে সেইটো নাই। আমি নেশ্যনেল কেম্প কৰোঁতেও সেই চেঞ্চৰ ছিষ্টেম আমি নথকাকৈ খেলিছোঁ, আৰু গৈ পেলাই ইণ্টাৰনেশ্যনেল আমি চেঞ্চৰত খেলিব লগা হয়। সেইকাৰণেতো আমাৰ মানে মানসিকভাৱেই কওঁ, টেকনিকেলিয়ে কওঁ, চব পিনে আমি বেকফুটত থাকোঁ, ফলত আমাৰ এইটো ৰিজাল্টত প্ৰভাৱ পৰে। কিন্তু যদি সেইবিলাক বস্তু আমি ইয়াত এতিয়া বৰ্তমান চেঞ্জ হৈছে, এতিয়াতো ইণ্ডিয়াটোত বাৰু চেঞ্চৰ আহি গৈছে, কিন্তু অসমত এতিয়ালৈকে অহা নাই। কিবা দুই এখন গেমত আমাৰ বাহিৰৰ পৰা আমি ভাড়ালৈ আনোঁ, ভাড়ালৈ আনি এনেকৈ কৰোঁ। কিন্তু যদি এইবিলাক ক্ষেত্ৰত চৰকাৰে যদি আগভাগ লয়, যে যিটো লেটেষ্ট ছফিষ্টিকেটেড ইকুইপমেণ্ট এইবিলাক যদি আমাৰ কিন্তু ফাণ্ডিঙৰ যোগেদি যদি কিবা এটা ষ্টেপ লোৱা যায়, তেতিয়া কি হ'ল আমাৰ এই প্লেয়াৰসকলে এইখিনি সুবিধা ল'ব পাৰিব, আৰু মানে এটা ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড গেমত আগুৱাই যাবলৈ সুবিধা হ'ব। আৰু যিটো টেলেণ্ট হাণ্টটো মানে এনেকুৱা, মানে এইটো আমিতো কৈ থাকোঁ, কিন্তু এতিয়া আমাৰ চ'ৰ্চ কি? স্কুল। স্কুলত যেতিয়ালৈকে ফুল ফেজেড স্পৰ্টছ নহ'ব, স্পৰ্টছ পৰিৱেশ নাহিব, মইতো হাই স্কুল নকওঁ, মই LP স্কুলতো কওঁ। LP স্কুলৰ পৰা যদি আমি আগৰ এটা বস্তু আছিলে খুব ভাল, মইনা পাৰিজাত, এটা চৰকাৰে প্ৰয়াস কৰিছিলে মইনা পাৰিজাত যিটো, কিন্তু সেই বস্তুটো ঘপককৈ নোহোৱা হৈ গ'ল। কিন্তু যদি এতিয়া আমি আকৌ তেনেকুৱা যদি কিছু নীতি, কিছু মানে এটা প্লেনিঙত কাম কৰোঁ, এই টিচাৰ ইয়াত কিন্তু বহুত এটা মানে মাষ্টাৰ প্লেন লাগিব, এনেইটো আৰু ওপৰৰ পৰা কৈ দিলেই এইটো হৈ নাযায়। কিন্তু যি নহওক, আমি যদি তেনেকুৱা এটা মানে LP স্কুলৰ পৰাই যদি সেইটো ব্যৱস্থাক আমি পিক আপ কৰোঁ, কিয় নোলাব? তেতিয়া আমি লাভলীনা, এতিয়া আমাৰ এগৰাকী লাভলীনাৰ ঠাইত হয়তো আৰু বহুত লাভলীনা ওলাই আহিব, আৰু তাৰ বিকল্প কিন্তু আমি নাপাওঁ প্লেয়াৰ। নহ'লে আমি এনেকৈ থপিয়াই থপিয়াই কাম কৰিলে আমি সেইটো মানে সফলতা পাম বুলি আশা কৰিব নোৱাৰি। এটা মানে মাষ্ট হেৰিয়াৰ পৰাহে আমি কালেক্ট কৰিব লাগিব। ইয়াত মানে এতিয়া সেই সংক্ৰান্তত আপোনাৰ ক্ৰীড়া সংস্কৃতি যিটো আছে, আমি গাঁৱে ভূঁৱে নিব লাগিব। আমি গাঁৱৰ যিসকল মাক দেউতাক আছে, গাঁৱৰ যিসকল আমাৰ লোক আছে, তেখেতসকলক আমি বুজাব লাগিব যে আমাৰ খেল এনেকুৱা ধৰণৰ হয়, খেলৰ নিয়ম নীতি এনেকুৱা, এই খেলৰ থ্ৰুদি এনেকৈ আগবাঢ়িব পৰা যায়। সেই বস্তু এৱেৰনেছ পাৰ্ট আমি কৰিব লাগিব গাঁৱত। লগতে আমি বিভিন্ন ধৰণৰ গেমবোৰ আমি গাঁৱৰ আমাৰ যিসকল উঠি অহা চেমনীয়া ল'ৰা হওক, ছোৱালীসকলক দেখুৱাব লাগিব, তাৰ পৰা তেওঁলোকে বহুত বস্তু গম পাব। আৰু লগতে আমাৰ ফিজিকেল এডুকেশ্যনৰ ছাবজেক্টটো আমাৰ স্কুলবোৰত দিব লাগিব, কিবা স্কুলত, আৰু যিসকল স্কুলত দিয়া যায় সেই ফিজিকেল এডুকেশ্যনৰ আমাৰ শিক্ষকসকলে, তেওঁলোকে কোনজন প্লেয়াৰ কেনেকুৱা হেৰিত যাব তেওঁলোকে ফাইণ্ড আউট কৰিব লাগিব, ফাইণ্ড আউট কৰি আগুৱাই দিব লাগিব। আগুৱাই দিয়াৰ বাবে বিশেষ আমাৰ ষ্টেক হোল্ডাৰ যিসকল আছে, তেওঁলোকে সেই হিচাপে প্ৰচেছ বাই প্ৰচেছ গৈ আগুৱাই লৈ যাব, লৈ গৈ তেওঁলোকক আমি এটা লেভেললৈকে লৈ আনিব পাৰোঁ। হয়, আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আমি কৈছিলোঁ, আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ দৰকাৰ হয়,
এতিয়া আমাৰ জেগাবোৰত আমাৰ তাৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে এতিয়া আস্তে আস্তে ট্ৰাই কৰিছে, বহুত কৰিবলগীয়া আছে আমাৰ, কাৰণ আমাৰ প্ৰতিখন গাঁও পঞ্চায়ততে আমাৰ এখন এখন ফিল্ড থকাটো বৰ দৰকাৰ, এনেকুৱা ফিল্ড য'ত আমি যদি ভালচে প্লেয়াৰ উলিয়াই আনিব পাৰোঁ। তাৰ কাৰণে এটা দীৰ্ঘম্যাদী এটা প্লেনিং আমাৰ লাগিব, আৰু আমাৰ সেই প্লেনিং এতিয়া কৰি আছে। যেনেকৈ হাৰিয়ানাৰ কথা কওঁ, হাৰিয়ানাৰ যিটো স্পৰ্টছ মডেল হয় বহুত বছৰৰ পৰা তেওঁলোকে কৰি আছে, তাৰ পৰা যথেষ্ট প্লেয়াৰ মটিভেটেড হৈছে, যথেষ্ট প্লেয়াৰ ওলাই আহিছে, আৰু এতিয়া বৰ্তমান ভাৰতবৰ্ষ আমাৰ নৰ্থ ইষ্টৰ ওপৰত তেওঁলোকে দেখিছে নৰ্থ ইষ্ট ওৱান পটেঞ্চিয়েল হাব স্পৰ্টছৰ এটা চাম আমাৰ ইয়াৰ পৰা ওলাই যায়, দিয়ে আমাৰ দেশক আমাৰ ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ ইণ্ডিয়াৰ নাম উলিয়াইছে। মণিপুৰৰ আমি কথা কওঁ, আমাৰ মিজোৰামৰ কথা কওঁ, আমাৰ ত্ৰিপুৰাৰ জিমনাষ্টিক্সত আমাৰ কৰি আছে, আমাৰ ছিকিমত আমাৰ প্লেয়াৰ ওলাইছে, এবাৰ হকীত আমাৰ বিভিন্ন ধৰণৰ প্লেয়াৰ ওলাইছে। তো মই ভাবোঁ আমাৰ এটা এটা সুবৰ্ণ এটা পৰিস্থিতি আমাৰ মাজলৈ আহি আছে বৰ্তমান। এই বস্তুটো আমাৰ সকলোৱে যদি লৈ পেলাই আগবাঢ়ে আমাৰ অসম তথা ভাৰতবৰ্ষৰ যথেষ্ট সুনাম হ'ব। নিশ্চয় আপোনাৰ আপুনি টাইকোৱাণ্ডোত আপুনি বৰ্তমান ছেকেণ্ড ডান ব্লেক বেল্ট, আপুনি 2006 লৈছিলে, 1991 আপুনি ফাৰ্ষ্ট ডান ব্লেক বেল্ট লৈছিলে চাউথ কোৰিয়াৰ পৰা, চিয়ল কুকিয়ন ৱৰ্ল্ড টাইকোৱাণ্ডো হেডকোৱাৰ্টাৰৰ পৰা। বৰ্তমান আপুনি এজ এ কোচ আপুনি বিভিন্ন জেগাত, অসমৰ বিভিন্ন জেগাত আগত দি আছিলে, আগত কাকপথাৰত দিছিলে, আপুনি দুলিয়াজানত দিছিলে, ডিব্ৰুগড়ত দিছিলে, বৰ্তমান তিতাবৰত আপোনাৰ আপুনি কোচিং হিচাপে কাম কৰি আছে, আৰু লগতে আপোনাৰ আণ্ডাৰত যথেষ্ট ৰাষ্ট্ৰীয় লেভেলৰ প্লেয়াৰ ওলাইছে আৰু তেওঁলোকে বিভিন্ন খেল খেলি পাৰফৰ্মেঞ্চ তেওঁলোকে ভাল দেখুৱাই আছে। আপুনি কি ভাবে আপোনাৰ টাইকোৱাণ্ডোৰ খেলটো এট বৰ্তমান পৰিস্থিতি লৈ পেলাই কেনেকৈ ধৰণে আগুৱাই লৈ যাব পৰা যায়? নহয়, এইখিনিত কিছুমান বস্তু আমি এটা লেভেললৈকে আমি কৰিব পাৰোঁ, এটা লেভেলৰ পিছত কি হয় আমি ৰৈ যাব লগা হয়। যেনে আমি এতিয়া আমি যোৰহাটত, মই যোৰহাটত কথা কৈছোঁ, বেলেগ ডিষ্ট্ৰিক্টলৈ নাযাওঁ, নিজৰ মই যোৰহাটত থাকোঁ। যোৰহাটত আমাৰ এখন ষ্টেডিয়াম আছে, সেই ষ্টেডিয়ামখন এনেকুৱা ক্ৰিকেটৰ আণ্ডাৰত থাকে, আমি আমাৰ ল'ৰা ছোৱালীয়ে কেতিয়াবা দেখিব দৌৰিবলৈ দিয়ে, কেতিয়াবা নিদিয়ে, তেনেকুৱা সমস্যা আছে, ইনফ্ৰাষ্ট্ৰাকচাৰ নাই। যদি এতিয়া চৰকাৰে যিটো নীতি লৈছে সেনেকৈ যদি হয় সঁচাকৈ খুব আমি নথৈ আনন্দিত হৈছোঁ আৰু চৰকাৰকো ধন্যবাদ জনাইছোঁ, আৰু আমাৰ স্পৰ্টছটো বহুত আগুৱাই যাব তেনেকুৱা যদি ইনফ্ৰাষ্ট্ৰাকচাৰ পাওঁ। কাৰণ আমি আমাৰ দিনত মনৰ জোৰত বা বিভিন্ন কাৰণত বিভিন্ন হেৰিয়াত পৰি আমি এটা এটা হাৰ্ডৱৰ্ক কৰি ওলাই গ'লোঁ, কিন্তু তাৰপিছত আমাৰ যদি গ্ৰাফডাল ডাউন হৈ গুচি গ'ল, কাৰণ না ইনফ্ৰাষ্ট্ৰাকচাৰ পালোঁ না কিবা সুবিধা পালোঁ। আজি আজি আজিৰ ডেটত আমি চৰকাৰে কাম কৰিছে এইটো বেলেগ কথা, আমি তেতিয়া বিশেষ তেনেকৈ সুবিধা নাপালোঁ কাৰণে বিভিন্ন কাৰণত আমাৰ স্পৰ্টছৰ গ্ৰাফটো লাহে লাহে ডাউন হৈ গুচি গৈছিলে টাইকোৱাণ্ডোত। কিন্তু তাৰপিছত এতিয়া আকৌ লাহে লাহে এটা আপ হেৰি এটা আহিছে, আৰু এই ক্ষেত্ৰত আমাৰ লাভলীনাকো যথেষ্ট আমি অন্তৰকৰণে ধন্যবাদ দিছোঁ। তেওঁৰ যোগেদিও এইটো অসমত এটা ভাল এৱাৰনেছ আহিছে, চৰকাৰৰ স্পৰ্টছ নীতিৰ যোগেদিও যথেষ্ট ইয়াত সহায়ক হ'ব, আৰু ইয়াৰ ফলতে আমি যথেষ্ট ভাল ৰিজাল্ট পাম নিশ্চয়। আৰু আমাৰ যিখিনি কোচাৰসকলকো কিছুমান কি হয় আপ টু ডেট হ'বৰ এটা সময় আহি গৈছে। আমাৰ আজি 2-3 বছৰ ধৰক এইবোৰ লগত খুব চেম্পিয়নশ্বিপৰ লগত ক্ল'জ হেৰিটো নাছিলেই ক'ভিড পেণ্ডেমিকৰ কাৰণে। এতিয়া আমি নিজকে অলপ সেইটো লেভেলত আপগ্ৰেড কৰাৰ এটা তৈয়াৰী কৰি চবেই যদি এটা প্লেনিং কৰি আগবাঢ়ি যোৱা যায় নিশ্চয় ভাল ফল পোৱা যাব। আৰু আমিও নিজেও তেনেকৈ এটা প্লেনিং কৰি কষ্ট কৰি আছোঁ, আমাৰো নিজৰ কিছু ষ্টুডেণ্ট আছে, তেওঁলোককো আমি এইখিনি ফিজিকেলি হওক মেণ্টেলি হওক প্ৰিপেৰেশ্যন কৰাই আগুৱাই আছোঁ, অনাগত দিনত ভাল ফল এটা আহিব বুলি আশা ৰাখিছোঁ আমি। আমি নিশ্চয় আমি এই ক্ষেত্ৰত আমি সঁচাকৈ এইটো কথা চিন্তা কৰিবলগীয়া। আমাৰ যেনেকৈ আপোনাৰ আমাৰ যিসকল কোচ আছে তেওঁলোকক এডভান্স ট্ৰেইনিং তেওঁলোকক দিয়া, আমাৰ যিসকল মেনেজাৰ আছে সেই মেনেজাৰসকলে তেওঁলোকে মেনেজাৰ ৰোল কেনেকৈ পাৰ্ট প্লে কৰিব লাগে তাৰ ওপৰত ট্ৰেইনিং দিয়া, এইটো বৰ আৱশ্যক, এইটো বৰ সঁচাকৈ বৰ এটা আমাৰ এছ'চিয়েশ্যনসকলে আমাৰ যিসকল আছে তেওঁলোকে ইয়াত গুৰুত্ব দিব বুলিও মই ভাবোঁ। ইয়াৰ লগতে মই আপোনাক আৰু এটা কথা ক'ব বিচাৰোঁ, যেনেকৈ আমাৰ আপোনাৰ টাইকোৱাণ্ডোৰে হয় এতিয়া বৰ্তমান বিভিন্ন প্লেয়াৰবোৰে বিভিন্ন সংস্থাৰ আণ্ডাৰত খেলি আছে, যাৰ থ্ৰুদি আমাৰ বিভিন্ন প্লেয়াৰবোৰ এফেক্ট হৈছে, ইয়াত আপোনাৰ মনোভাৱ কি হয়, মানে কি ধৰণে আপুনি ভাবে যে এই প্লেয়াৰসকলক কেনেকৈ এখন প্লেটফৰ্মৰ আণ্ডাৰত লৈ গৈ পেলাই আগুৱাই দিব পৰা যায়? নিশ্চয় এইটো এটা বৰ ডাঙৰ সমস্যা হৈছে, আৰু আমাৰ অসমতে নহয় ইণ্ডিয়াতে
কেইবাটাও ইভেণ্টত কি হৈছে এইটো এছ'চিয়েশ্যন দুটা দুটা হ'ব হৈ গৈছে বিভিন্ন কাৰণত। আমি কাকো দুখ নিদিওঁ এইটো কাৰণত, কিন্তু ইয়াৰ ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্টৰ বহুত কৰণীয় থাকে। আমাক যদি তেনেকুৱা এটা সুবিধা দিয়ে, আৰু আমিতো নিশ্চয় আমি সকলোৱে এইটোকে ভাবোঁ যে সকলোৱে একগোট হৈ এটা প্লেটফৰ্মত খেলি আমি ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয়ৰ প্লেয়াৰ হিচাপে মানে স্বীকৃতিপ্ৰাপ্ত যাতে হয়। কিন্তু কি হৈছে এইবিলাক হ'ল বাধা, আমাৰ কৰ্মৰ এইবিলাক বাধা। এই বাধাবিলাক আঁৰাবলৈ হ'লে চবৰে সহযোগ লাগিব, আৰু চৰকাৰে আমি তেওঁলোকক অনুৰোধ কৰিছোঁ চৰকাৰে যাতে এইটো এটা এটা ষ্টেপ লয়, এইটোৰ ওপৰত যাতে এটা আলোচনাৰ পৰিৱেশ সৃষ্টি কৰি সমস্যা সমাধান হয়, তাৰ কাৰণে আমি আশা ৰাখিছোঁ। হয়, তো আমি আমি এইটোৱে চবকে অনুৰোধ কৰিম যাতে প্লেয়াৰবোৰ ভিক্টিমাইজ নহয়, এখন প্লেটফৰ্মৰ আণ্ডাৰত লৈ পেলাই সকলোৱে যাতে খেল খেলি পেলাই প্লেয়াৰসকলক আগুৱাই দিব পৰা যায়। এয়া আছিল আমাৰ আন্তঃৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলুৱৈ ৰাজীৱ বৰা। তেখেতৰ আমি অনাগত দিনৰ সুস্বাস্থ্য কামনা কৰিলোঁ, আৰু আমাৰ টাইকোৱাণ্ডোৰ ফিল্ডত তেখেতে আৰু আমাক খেলুৱৈসকলক তেওঁলোকে তেওঁক মাৰ্গদৰ্শন কৰিব আৰু আমাৰ টাইকোৱাণ্ডোৰ আমাৰ অসমৰ নাম উজ্জ্বল কৰিব। ধন্যবাদ, থেংক ইউ। ধন্যবাদ।